যে আগে যে বই আছে সহযোগিতা যিহেতু সংগঠনত এটা ব্যৱস্থাত আমি সকলোৱে কাম কৰোঁ, আমি সকলোৱে একেলগে কাম কৰি আছোঁ আৰু যিহেতু দলৰ এগৰাকী নিষ্ঠাবান কাৰ্যকৰ্তা তেখেতো, ময়ো আৰু আমাৰ সকলোবিলাক, দলে যি সিদ্ধান্ত দিব আমি সকলোৱে একেলগে মিলি পেলাই সেইটো পালন কৰিম আৰু দলৰ সিদ্ধান্তটোৰ বাবে আমি সকলোৱে অপেক্ষা কৰি আছোঁ। চাওক, সকলোৰে প্ৰক্ৰিয়া বেলেগ বেলেগ। এতিয়া যদি কোনোবাই প্ৰাৰ্থিত্ব বিচৰাটোতো কেতিয়াও অপৰাধ হ'ব নোৱাৰে, তেওঁ বিচাৰিছে, তেওঁ গৈছে, তাত আমাৰ আপত্তি নাই, সেইটোতো যাবই, সেইটোত আমাক ক'বলগীয়া নাই। কিন্তু মই মানে অকণমান ৰাইজৰ লগত থাকি ভাল পাওঁ, বহুত বছৰতো সংগঠনেই কৰিছোঁ, সংগঠনৰ প্ৰত্যেক মানুহৰ লগত থাকিছোঁ। কেতিয়াবা সাধাৰণভাৱে যেতিয়া ৰাইজৰ লগত থকা যায় তেতিয়া ৰাইজৰ লগত ভালো হয়, ৰাইজে বহুত কথা ওচৰৰ পৰা ক'বও পাৰে, খং কৰিবও পাৰে, মৰমো কৰিব পাৰে। সেইকাৰণে দুইটা সুযোগ লোৱাটো ভাল, সেইকাৰণে অপৰ্চুনিটি লৈছোঁ। চাওক, সাংগঠনিক কামত মই ঘূৰা নাই, কাৰণ সাংগঠনিক কাম যদি কৰিবলগীয়া আছে মই দলৰ পতাকা লৈ দলৰ ব্যৱস্থাৰে আমি কৰিম। এইটো হৈছে মোৰ ব্যক্তিগত জনসম্পৰ্ক, ৰাইজৰ লগত সম্পৰ্ক, সাধাৰণ মানুহ এজনৰ লগত সম্পৰ্ক, তেওঁ দলত আছে নাই, এজন সহজ মানুহ এজন, কাৰোবাৰ ঘৰলৈ গৈছোঁ, তেওঁৰ লগত দহজন মানুহক লগ পাইছোঁ, এইটো মোৰ ব্যক্তিগত সম্পৰ্কহে ৰাইজৰ লগত। কিন্তু যেতিয়া সাংগঠনিক কাম হ'ব তেতিয়া দলীয় ব্যৱস্থাৰে, এটা সাংগঠনিক বিধি ব্যৱস্থাৰে সেই কাম হ'ব, এইটো হৈছে ব্যক্তিগত সম্পৰ্ক।